তই বুলি বিশালক বুজাব পাৰিলি আৰু মই ডালিমগুটি দেউতাকক ইমান ক'লোঁ দেউতাকে কয় এইবিলাক বেয়াহে এচি চেচি বোলে স্বাস্থ্যৰ কাৰণেও বেয়া ফেনৰ বতাহে ভাল আৰু মিহিয়ামৰ বুদ্ধি মানটো যেনেকুৱা নামটো একে মিহি মিহিকে কথা কৈ আপোনাক বুজাই থৈ দিয়ে আকৌ এই পিছফালে পেকেটটো পিছফালে চাওক তাতে এম আৰ পিটো লিখা থাকে ভালকৈ চাওকচোন বিচাৰি পাব অ' বিশাল পোৱা নাই নহয় একেবাৰে তলফালে চাওক পাব বদক মিহিদা কাস্টমারটো ৰখি আছে নাই পটাপট দি দিয়ক আ দি আছো বিশাল তুমি ঘৰলে গৈ পাৰে নাই নি নাই মিহিদা পাম আৰু হ'ব হ'ব তেনেহ'লে যোৱা তুমি এতি লগে মানটো গৈ পালে চাগে ঘৰলে অ হ'ব দে মিহিদা মই ৰাখিছো মই নাথাকিলে মিহিদা একদম মানে লুটি খুটি লগাই দিয়া আৰু হৈ গ'ল এতিয়া আৰু এচিটো চলাই চালেই হ'ল চব লগোৱা হৈ গ'ল মাইদা মাজে মাজে চাফা কৰি থাকিব কিন্তু গৰমত চিন্তা নাই বাইদেউ আপোনালোকৰ লগোৱা হৈ গ'ল ন সেই আপোনাৰ সেই ফ্ৰিজটো মই সেই মিহিদাৰ ওচৰতে দোকানতে দি থৈ আহিছোঁ আপুনি সেই যাওঁতে দোকানত সোমাবই নহয় বস্তুকেইটামান ল'ম বুলি কৈছিলে যে একেলগে বস্তুকেইটা লৈ সেই পইচাখিনিও লৈ যাবগৈ অঁ হ'ব দিয়ক দাদা মই বস্তুকেইটামান ল'ম নহয় ঘৰৰ কাৰণে ৰেচন পাতি কেইটামান ল'ম একেলগে সেই পইচাটো মই লৈয়ে যাম বাৰু মিহিদাৰ পৰা সেই ঠাণ্ডা ঠাণ্ডা অনুভৱ কৰিছেনে নাই বাৰু এচিটো অন কৰি দিছোঁ অঁ কি ধুনীয়াকৈ ঠাণ্ডা পৰি গৈছে ৰুমটো শীতল পৰিৱেশ দেই সুন্দৰ সেই আপুনি চাহকাপে খাই যাওক বহক অকণমান নাই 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 দেই বাইদেউ এতিয়া খাব নোৱাৰো চাহ মই আৰু দুই জেগাত এচি লগাবলৈ যাবলৈ আছেই ইয়াতে চাহ খাই বহি থাকিলে হ'ল আৰু অ' বাইদেউ মই এইডোখৰ জেগালৈকে আহিয়ে থাকোঁ এচি লগাবলৈ আকৌ আহিলে ইয়াতে পটককৈ সোমাই চাহ একাপ খাই যাম দিয়ক আজি দেৰি নকৰোঁ আৰু দুই জেগাত যাবলৈ আছে নহয় এজেগা মানে বহুত দূৰ সেইকাৰণে মানে ইয়াত দেৰি কৰিলে দিগদাৰ হ'বগৈ পিছত আজি বাৰু চাহ নাখাওঁ হ'ব দিয়ক তেনেহ'লে এইফালে এচি লগাবলৈ আহিলে আমাৰ ঘৰলৈ এপাক সোমাই যাব আকৌ অঁ বাইদেউ কেলৈ নোসোমাম বাৰু নিশ্চয় সোমাম পপাই দেখোন সঁচাকৈ এচি লগাই দিলে অ' ডালিম গুটিবা কি ধুনীয়া এচি লগাইছে ৱাও বহুত ধুনীয়া লাগিছে দেখিছানে গোটেই ৰুমটো দেখোন ঠাণ্ডা পৰি গৈছে ইমান ধুনীয়া এচি অ' হয় পাবা থেংক ইউ আপোনাৰ নিচিনাই আপোনাৰ লালু দেখাত আৰু বাইদেউ আপোনাৰ ছোৱালীজনীও আপোনাৰ নিচিনা দেখাত একদম ফটোশ্বুট কপি অঁ ল'ৰাটো দেখাত মোৰে নিচিনা কিন্তু হ'লে কি হ'ব মোৰ গুণবোৰ পোৱা নাই ল'ৰাটোৱে একদম বেলেগ কচু মই আকৌ সৰুতে এনেকুৱা কচু নাছিলোঁ ই আকৌ একদম মানে হাতঘাটৰ চেঙেলি সৰু ল'ৰা ছোৱালীনো অলপ উৎপাত নকৰিলে কোনেও উৎপাত কৰিব আমিবোৰে কৰিম জানো হ'ব বাৰু এই বিশালদা মই গৈ থাকোঁ নেকি দেৰি হ'বগৈ আৰু এনেকৈ থিয় হৈ কথা পাতি থাকিলে আকৌ দুই জেগাত যে এচি লগাবলৈ আছে মোৰ এই যাওঁতে যাওঁতে একদম এপৰ লাগিবগৈ বহুত দূৰ ৰাস্তা
অঙ্কুল বহক, হরলিক্স খাই যাব, ভাত খাই যাব, এটা আপনি যাব নালাগে। অঙ্কুল বহকসন অকমান, আমি আপনার কারণে হরলিক্স লৈ আহিম। বা লৰা ছোৱালীটা বৰ ভাল দেই, ডাঙৰক আদৰ সাদৰ কৰিবও জানে। হ'ব দিয়া মৰম লগা ল'ৰা ছোৱালী দুটা, মই আজি নবহোঁ, মই আকৌ তোমালোকৰ ঘৰলৈ বেলেগ এদিন আহিম দেই, আজি মোৰ কাম আছে যে সেইকাৰণে নবহো, বেলেগ এদিন আহিলে হরলিক্স খাম। হ'ব অঙ্কুল, বেলেগ এদিন আহিব আমাৰ ঘৰলৈ, তেতিয়া আমাৰ ঘৰতে ভাত খাই যাব, পাপাই ডাঙৰ ডাঙৰ চিকেন আনিব। অঁ আহিব আকৌ দেই, আমাৰ ল'ৰা ছোৱালীটা ইমান মৰমতে মাতিছে, আপুনি নোহোমাকে নাথাকিব, বুজিছে? তাকেইতো, ইমান মৰমতে মাতিছে, নোহোৱাকৈ থাকিব পাৰিমনে? আহিম আহিম, নিশ্চয় আহিম দেই। অঁ মই এতিয়া হেৰি গৈ থাকোঁ নেকি, দেৰি হ'বগৈ দেই, কথা পাতোঁতে পাতোঁতে হ'লেই আৰু 15 মিনিট দেৰি। শুনটো শুনজনী, মই আহিম দেই তোমালোকৰ ইয়ালৈ। বাইদেউ গৈ থাকোঁ তেনেহ'লে, দাদা গৈ থাকোঁ, দোকানলৈ সোমাই যাম বাৰু মই যাওঁতে। অঁ গৈ থাকক গৈ থাকক। অঁ গৈ থাকক, আহিব কিন্তু দেই। অঁ হ'ব দিয়ক বাইদেউ, অঁ গৈ থাকোঁ গৈ থাকোঁ, আহিম। এই নালাগে নালাগে অ, এই সৰু ল'ৰা ছোৱালীটো আৰু মোক কিহৰ আগবঢ়াব যাব লাগে, নালাগে দিয়া। ই আমি এনেও আপোনাক আগবঢ়াবলৈ যামেই ন ডালিমগুটি বা, এমা তুমি নক'লেও আমি যাম। হ'ব ব'লা আহা, গেটৰ ওচৰলৈকে আগবঢ়াই থৈ আহিবাগে মোক। অঁ ব'লক আংকুল। কি ধুনীয়া ঠাণ্ডা লাগিছে অ। অঁ ৰুমটো ঠাণ্ডা পৰি গৈছে দেই, মজা লাগিছে। মানুহজনে এচিটো বৰ ধুনীয়াকৈ লগাইছে দেই, মানুহজনৰ কামটো ভাল, এই মানুহজনকে লগাব লাগিব আৰু কিবা বেলেগ কাম চাম কৰিলে, বেলেগ বস্তু লগালে। অঁ বিশাল, কিবা বেলেগ বস্তু আমি যদি এনেকৈ লগাওঁ, কিবা কিনো পিছলৈকে, তেতিয়া এই মানুহজনক মাতিলেই হ'ল, ফোন নাম্বাৰটো ৰাখি থৈছা নহয়? অঁ বাইদেউ ফোন নাম্বাৰটো ৰাখিয়ে থৈছোঁ, এইজন মানুহকে মাতিব লাগিব আৰু। এই বেছি নহয়, 1000 টকা লাগিব বুলি কৈছিলে, আমি কম বেছ কৰি 800 টকাত ফিক্স কৰিছোঁ, সেই 800 টকাতে মোৰ মিহিদাৰ ওচৰতে দি থৈ আহিছোঁ। মই ঘৰলৈ আহিলোঁ যে, এই পটাপট চাহ একাপ বনোৱাচোন, মই খাই পিনে আকৌ দোকান যাব লাগিব এতিয়া। 800 টকা লৈছে যদি ঠিকেই লৈছে দিয়া, বেছি লোৱা নাই। ৰ'বা মই তোমাৰ কাৰণে চাহ একাপ লৈ আহোঁ, বহাচোন। অ' বিশাল, এচিটোতো লোৱা হৈ গ'ল, লগোৱা হৈ গ'ল, কিন্তু মাহে মাহে এতিয়া কিমান টকা দিব লাগিব বা? এই বেছি নহয় অ' দেহা, 850 টকাকৈ দিব লাগিব মাহে মাহে। বেছি দাম নহয় মানে, মই আকৌ ভাবিছিলোঁ 2025 মানেই দিব লাগিব বুলি। সেইদিনাখন নহয় এইডোখৰত বেটমেন আংকুল আহিছিলে আৰু মোক বচাইছিলে, মই এই গছডালৰ পৰা পৰি গৈছিলোঁ নহয়। অ' হয় নেকি, গছডালত উঠিব নালাগে নহয় এনেকৈ, পৰিলে যদি তোমাৰ কিবা হ'লে হয়, কি হ'ল হয় বাৰু? আংকুল মই নহয় দুনু ভাইটিক উঠিবলৈ মানাই গৈছিলোঁ, মোৰ কথা নুশুনিলে আকৌ, সেইকাৰণে পৰি গৈছিলে, ভাগ্য ভাল সেইদিনাখন বেটমেন আংকুল আহি বচালে। অ' হয় নেকি, গছৰ পথাটো বহুত ডেঞ্জাৰ কথা দেই কিন্তু দুনু, আৰু আগলৈ এইবোৰ কাম নকৰিবা দেই, মা দেউতাক নুসুধাকৈ ক'তো এনেকৈ ঘৰৰ পৰা ওলাই নাহিবা, আৰু বাৰ কথা শুনিবা, বায়ে তোমাক গছত উঠিব মানা কৰিছিলে, তুমি কেলেই উঠিছিলা? অঁ আংকুল মোৰ ভুল হৈ গৈছিল, মই গছত উঠিব নালাগিছিলে, আচলতে সেইদিনাখন আমি বজাৰ বজাৰ খেলিম বুলি ভাবিছিলোঁ, গছৰ গুটি ছিঙিবলৈ গছৰ ওপৰত উঠি গ'লোঁ, তাৰপিছত ছিঙি আহি চব হৈ গ'ল, যেতিয়া নামিব লৈছোঁ তেতিয়াহে মোৰ ভৰিখন পিছলি গৈছিলে। হ'ব দিয়া যোৱা কথা গ'ল, ভালকৈ থাকিবা দেই, ভালকৈ পঢ়া শুনা কৰিবা, বদমাচি নকৰিবা দেই, আৰু এইবোৰ গছত উঠা কিবা উঠা এইবোৰ কেতিয়াও নকৰিবা দেই। ঠিক আছে মই বাৰু আহিম এইকেইদিনতে, কিবা কাম এটাত এইফালে আহিলে তোমালোকৰ ঘৰত সোমাই যাম বাৰু, এতিয়া মোৰ দেৰি হৈছে নহয় দেই, মই গৈ থাকোঁ, তোমালোকেও যোৱা ঘৰলৈ দেই, আৰু ৰাস্তা ফালে যাব নালাগে। অঁ হ'ব আংকুল, আপুনি ভালকৈ যাব। অঁ হ'ব আংকুল, আমাৰ ঘৰলৈ আহিব। ঠিক আছে হ'ব দিয়া, আহিম বাৰু। বাই বাই আংকুল। অঁ বাই বাই ডালিমগুটি। অঁ ডালিমগুটি বা, আংকুলজন বহুত ভাল আছিল ন? অঁ ধুনু ভাইটি, আংকুলজন বহুত ভাল আছিলে। অহ আমি দেখোন স্কুলৰ পৰা আহি ভাত খোৱাই নাই, আহা আহা ধুনু ভাইটি আমি ঘৰলৈ যাওঁ। অঁ ব'লা ডালিমগুটি বা। অ' ডালিমগুটি বা, মই নহয় স্কুলত পাৰ্টি দিব লাগিব বোলে, মই যে ক'লোঁ পপাই আজি এচি লগাই দিব বুলি, তাৰপিছত মোৰ ফ্ৰেণ্ডে কি কৈছে জানা, লাগিবই লাগিব, পাৰ্টি লাগিবই লাগিব, মই দিম বুলি কৈ দিলোঁ, মই বেয়া কৰিলোঁ নি ডালিমগুটি বা? একো বেয়া কাম কৰা নাই ধুনু ভাইটি, আমিও ফ্ৰেণ্ড লগৰ পৰা পাৰ্টি খাওঁ, আমাক কেণ্টিনত কাপ কেক খুৱায়। অ' ভালেই হ'ল তেনেহ'লে ডালিমগুটি বা, ময়ো কালি পপাক খুজি 50 টকা এটা লৈ যাম, আৰু কাপ কেক কিনি পাৰ্টি দিম।
হব দিয়া এটা কাপকেক মোৰ কাৰণেও ৰাখিবা দেই ষ্ট্ৰবেৰীটো খাবা নে চকলেট ফ্লেভাৰ কাপকেক খাবা ডালিম গুৰিবা চকলেট